আরকিমান অন্যায় দেখার পিছত, আরকিমান অন্যায় দেখার পিছত ক্ষীণা থু পেলাই দিবলৈ মানুহবোৰ সাহসী হৈ উঠিব, আরকিমান অত্যাচার সহ্য করার পিছত মানুহৰ কণ্ঠবোৰে বিচাৰি পাব পৃথিবীৰ আটাইতকৈ তীক্ষ্ণ শব্দবোৰ। সঁচাকি মিছাকি সকলো বুজার পিছতো কেতিয়ালৈ মানুহবোৰে ইমান নির্লিপ্তভাবে চকু মুদি থাকিব পাৰিব? গুজৰি গুমৰি বুকুৰ মাজতে নিতাল মৰা হেজাৰ প্ৰশ্নৰ উত্তৰ বিচাৰি কেতিয়া কেতিয়া আৰম্ভ হ'ব সিদ্ধাৰ্থৰ কঠিন যাত্ৰা? বুলি হবি কিমান অন্যায় ভ্ৰষ্টাচাৰ দুৰ্নীতি চাই ৰবি নেকি? ঘূৰি আহিব বুলি সুদিন পদে পদে পাওঁ লক্ষ্মণ নেখাজত মিছাক নোৱাৰি সত্যৰ পৰাজয় হত্যা লুণ্ঠন মাৰপিট ধৰ্ষণ দেখিও নেদেখা কৰ তই অভিনয় শিহৰণ এক অদ্ভুত জাগি উঠে উনি উমি জ্বলি উঠে এই দাবা নল অগণন য'ত ধূপ জমা হয় তাতে প্ৰতিফল নিগৰিত হয় কোলাহল নামানে কোনো বাধাৰ প্ৰাচীৰ বৈ যাব খোজে এই সূত অগণিত লুণ্ঠিত জনতাৰ স্তম্ভিত মুখ দেখি ৰাৱণ ৰাজ্য কৰিব খোজো মই আজি পদে পদে পাওঁ লক্ষ্মণ দেখাজত মিছাক নোৱাৰি সত্যৰ পৰাজয় সত্যৰ পৰাজয় সত্যৰ পৰাজয় হত্যা লুণ্ঠন মাৰপিট ধৰ্ষণ দেখি উনে দেখা কৰ তই অভিনয় কৰ তই অভিনয় কিয় কৰ অভিনয়? ক্ৰুশবিদ্ধ সময়ৰ গৰ্ভবিদাৰী ফেনে ফুটুকাৰে উজাই আহক অতদিনে হেঁচি ৰখা সমস্ত যন্ত্ৰণা। প্ৰশ্ন কৰিলেহে থাকি যায় উত্তৰৰ সম্ভাৱনা, উভতি অহাৰ বাট বন্ধ কৰিলেহে উন্মুক্ত হয় সন্মুখৰ পৃথিৱী। আৰু কিমান হেৰুৱাৰ পিছত, আৰু কিমান হেৰুৱাৰ পিছত প্ৰাপ্যৰ দাবীত অ মোৰ দেশৰ মানুহ জিভাত আওঁঠা কঢ়িয়াই জোকাৰি উঠিবা প্ৰত্যাহ্বানৰ তৰ্জনী আউলি, আৰু কিমান অন্যায় দেখাৰ পিছত কেনেদৰে কোনে আৱিষ্কাৰ কৰিব পাৰে নিজৰ বাবে নিৰাপদ অৱস্থান বেমাৰত আক্ৰান্ত যেতিয়া পৃথিৱীৰ বতাহ সুবিধাজনক দূৰত্বতেই যদি অৱস্থান কৰে সকলোৱে
এই অনিরাপদ পৃথিবীত লজ্জাহীনভাৱে বেয়া দিন চলিছে বুলি কোৱাৰ অধিকাৰ জানো থাকিব আমাৰ, বেয়া দিন চলিছে বুলি কোৱাৰ অধিকাৰ জানো থাকিব আমাৰ। চলে দানা বল